প্ৰথমে একদম ডাইৰেক্ট মাজুলীৰ পৰা মানে ফেৰীত আহিলোঁ। ফেৰীত মানে দলংখনো চালোঁ আৰু ডাইৰেক্ট ডাইৰেক্ট আহি গ'লোঁ। মানে আপোনাৰ আহি পেলাই শিৱসাগৰতে ভিডিঅ' ক্লিপ ৰাখিছোঁ। ভাবিছোঁ মানে এটা ভিডিঅ'কে বনাওঁ আৰু আহিছোঁ মই শিৱসাগৰ, মানে শিৱসাগৰত আছোঁ বৰ্তমান। এতিয়া ক'ত সোমালোহি কি কথা নাজানো, হেৰালো বুলিয়ে ধৰিছোঁ। গুগল মেপত অহা নাছিলোঁ, মানুহে ফোন কৰি এইটো আমুক জেগা, ক'ত সোমালোহি ঠিক নাই ভাই, এইডাল আহি পুহিহে পাইছোঁ। খতম, তেল খতম, মই খতম নহয় বাৰু, তেল খতম। তেলো ভৰাই আনিছোঁ, 750-750 তেল ভৰাই আনিছোঁ। আৰু সেইটোৱে নাপায় বাৰু, কিন্তু হ'লেও ভৰাই আনিছোঁ আৰু। কি ক'ব আৰু, চাব আজি ভিডিঅ'টো। বিহুহে আহিছে, পূজা বুলিও নহয়, মানে ফুৰিবলৈ আহিছোঁ। গতিকে কাক কাক লগ পাম কি কথা সবিশেষ চাই থাকিব। প্ৰথমবাৰে শিৱসাগৰত মানে এবাৰ বাছত আহিছিলোঁ, মানে স্কুলৰ থ্ৰুৱেদি। জীৱনত প্ৰথমবাৰ নিজে লোৱা বাইকখন মৰমক মইনা কলিজাক লৈ আনিছোঁ। গতিকে একদম লুক চালিয়া হৈ আছে, বঢ়িয়া একদম। আৰু গতিকে একদম তামাম ভাল লাগিব, একদম মজা। কিন্তু এটা কথা বিশেষকৈ এই বস্তুটো দেখিছে, এই বস্তুটো বেলেগ কেষ্টা হৈ গ'ল, গম পাব বাৰু পাছত ক'ম, জনাম এইটো একদম। গতিকে বিন্দাছ চলিলে দেই, 7000 চলিলে, চাৰ্ভিচিং দি আনিছোঁ। এইপিনে 7785 চলিলে, এইটো ইংলিছ, অসমীয়াটো নাজানো নেকি, ইংলিছত ক'লোঁ। গতিকে এইপিনে ছোৱালী দুজনী মানে ৰীল বনাই আছে, সিহঁতে দি নাও জেগা গৈ আছোঁ। এইপিনে পাৰ্টি চলা জেগা হে নেকি, মই ক'ত পাইছোঁ মই নিজে গম নাপাওঁ। এই আৰু এইপিনে দেখিছে প্ৰায় ডাঙৰ পুখুৰী আৰু মই গৈ আছোঁ। চ' ভাই ইয়াৰে গতিকে মই মানে কি হ'ল, হেৰাই গৈছিলোঁ বুলিয়ে ক'ব পাৰি আৰু, গোটেই চবেই চাই আছিলে। কিন্তু ইয়াত মানে দুজন দাদা আছিলে, তাৰপিছত এইপিনে আপোনাৰ ভাল নামটো দাদা, নৱজ্যোতি, তাৰপিছত এতিয়া ইয়াৰ মানে চাফা কৰাত লাগি আছে নহয় জানো, আৰু এটা খুব সুন্দৰ এটা কাম কৰিছে। আৰু গতিকে যোনটো পৰিৱেশ, সেই পৰিৱেশটো মনোৰম, মানে মনোৰমেই, কিন্তু আৰু মনোৰম কৰিবলৈ তেখেতলোকে চাফা কৰিছে। আৰু গতিকে মাজুলীৰ পৰা আহি এই কামটো দেখি খুব ভাল লাগিল। আৰু দাদাক ধন্যবাদ। আৰু মোক মানে বিশেষকৈ যোনটো ৰাস্তা মানে অচিনাকি ৰাস্তা নহয় জানো, আৰু গতিকে দাদাজনে চিনাকি কৰি দিছে এইটো আমুক ঠাইলৈ এনেকৈ যাব, আৰু গতিকে বহুত ভাল লাগিল। আৰু দাদা কেনেকুৱা বিহু, কেনেকুৱা বাকী কাতি বিহু? ভাল লাগিল আৰু, পূজা পূজা এয়া কামৰ মাজতে আছোঁ, মানে চাফ চিকুণো চলিছে, কামৰ মাজতে পূজাও চাম, ঠিকে আছে। বহুত মানে মই সঁচাকৈ কৈছোঁ, মানে বহুতে ভাবিব পাৰে কি চাফা চিকুণ কৰিছে, কিন্তু সকলোৰে কাৰণে কৰিছে। আৰু গতিকে ভাল এটা মানে সুন্দৰ জেগা আৰু সুন্দৰ কৰিছে, চ' ভাল লাগিলে অলপ। চ' ফাইনেলি ৰংঘৰ পাই গ'লোহি, মাজুলীৰ পৰা ৰংঘৰ পাই গ'লোহি। চক এইটো ৰংঘৰ, ৱেলকাম টু ৰংঘৰ। আৰু এতিয়া বিন্দাছ বিশ্বনাথ পৰি আছোঁ, একদম বহুত ভাল লাগিছে বিন্দাছ ফুৰিম এতিয়া। আৰু মইনাগুলি যা বাহিৰত আছে, পাৰ্কিং কৰি থৈ আছোঁ, মই বিন্দাছ আছোঁ কাইলৈ। গতিকে লগ পাম, কাক লগ পাওঁ কি কথা বিশেষ ভাবি, সৰু এটা 3 মিনিট মানো নহ'লে চাগে সৰু এটা ভিডিঅ' দিলোঁ শিৱসাগৰ আহিছোঁ বুলি, জাষ্ট দ্য ইনফৰ্মেশ্যন। গতিকে অলপ আৰু এনজয় কৰিছোঁ, এনজয় ইমানো নহয়, জাষ্ট পৰিৱেশবিলাক চাইছোঁ সেইখিনি আৰু। গতিকে উপভোগ কৰিব আগৰকেইটা ভিডিঅ', আৰু আগৰখিনি চোৱা নাই যদি চাব, অহাখিনি চোৱা নাই যদি চাবলৈ এক্সাইটেড হৈ থাকক। ত' ধন্যবাদ, জয় আসাম।